হেল্ল' কি কৈছে? সকলো ভালে আছে চাগে? ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ মানে আৰ্টিকল 19ৰ মতে আমি ইণ্ডিয়া যিকোনো জেগালৈ যাব পাৰোঁ নিজৰ মনৰ ইচ্ছাই, কোনো আমাক বাধা দিব নোৱাৰে। সেইকাৰণে আমি ভাবিলোঁ অসমৰ ভিতৰত সবতছে ধুনীয়া জেগা যিবোৰ আছে তাৰ ভিতৰতে এটা জেগা ছিলেক্ট কৰিলোঁ, তালৈ যাম। এতিয়া নামটো চালে গম পাই যাব, দেখিলে গম পাই যাব। এনেই কৰোণা কাল, বেছিকৈ ঘূৰি ফুৰিবলৈ বেয়া। আকৌ আমাৰ আকৌ মানে হ'ল কি, ঘূৰি ফুৰিব নেপালে আকৌ আমাৰ অৱস্থা বেয়া হৈ যায়। বেয়া হৈ গ'লে সৰু পাই ধদুৱা যে, সেইকাৰণে ওলালোঁ আজি আৰু। আমাৰ অষ্ট্ৰেলিয়ানে পূৰা নাক মাৰি আছে। এই পাই গ'লো সেই মেইন জেগা। বেছি বুজাই থাকিব নাই, আপোনালোকে সব বুজি পায়, জনা শুনা মানুহ। অৰিজিনেল চাউণ্ডটো মজা অলপ। পানী মোৰ ৱাটাৰফল পালোঁহি, কপিলি কপিলি নদীত আছে। মানে পাহাৰৰ পৰা জাষ্ট মানে অলপ প্লেনলৈ নামিছে দেখোন, বহুত পিছল পিছল ছাৰ্ফেচটো, মানে খহটা নহয়, মানে একদম পূৰা পিছল পিছল আৰু ৰঙা ৰঙা শিলগুটিব কিবা। এইখিনি পানী আকৌ ফচি গ'ল, যাবলৈ জেগাই নাই। লাগিলে কেনেকুৱা ধুনীয়া ন এটা চাউণ্ডটো, চাউণ্ডে মানে মানুহৰ একদম কিবা এটা এনাৰ্জি এটা দিলে, একদম কাৰেণ্ট এটা মাৰি দিয়ে গাত, যিটো চাউণ্ড ওলাই আছে মানে তাত। কেনেকুৱা পালে নাইকা ৱাটাৰফল অফ আছাম? আপোনালোকে আহিব নগাঁও লংকাৰ পৰা 55 কিলোমিটাৰ, 2 ঘণ্টা লাগে খালি, ৰাস্তা বেয়া যে, বনাইছে বহুত টাইম লাগিব খালি বনাওঁতে। ফ্ৰী পালে আহিবলগীয়া আৰু, কিমান কষ্ট কৰিব আৰু। কলঙা কপিলি নদী পাৰতেই নগাঁও সভ্যতা গঢ়ি উঠিছিলে।
নগাঁও লগতে গোটেই অসমৰ কাৰণে বহুত ইম্পৰ্টেণ্ট নদী হয় কপিলিখন আৰু কলং নদীখন। ওপৰলৈ যদি যায় উমৰাংচুত আছে ডেমটো আছে কপিলি ডেম যিটো কয় উমৰাংচু ইয়াৰ পৰা এঘণ্টামান লাগিব আৰু। ইমান ধুনীয়া জেগাটো আপোনাৰ এৰি যাবলৈ কেনেকৈ মন গৈছে? অ' ড্ৰাইভাৰ চলো কিয় হ'ব কি ঘৰটোত সেই মানুহ ৰখি আছে নহয় আমাৰ ডাকুৱা কুকুৰা এটা আৰু আমলৈয়া হাঁহ এটা আছে খামগৈ এতিয়া ঠিক আছে বঢ়িয়া লাগিলেও মজা কৃষ্ণ যাওঁগৈ আৰু টাটা তোৰ মোবাইলৰ মা ফটোকেইটা দে না দিছোঁ দিছোঁ ৰ।